নমস্কার বন্ধু বান্ধৱ সকল, স্বাগতম জনাইছো এম ডিজিটেল টেকনলজিলৈ। পুনৰ ৰাজ্যত বিদ্যালয় বন্ধ ঘোষণা কৰিছে আৰু অহা সপ্তাহত ৰাজ্যৰ কৰোণাৰ ৰোগীৰ বৃদ্ধিৰ সম্ভাৱনা আৰু কোন কোন জিলাত বন্ধ থাকিব বিদ্যালয়সমূহ আৰু সংবাদমেলত কি ক'লে হিমন্ত বিশ্ব শৰ্মাই, এই সকলোখিনি তথ্য এই ভিডিঅ'টোত দি দিম। ভিডিঅ'টো স্কিপ নকৰিব, একেবাৰে শেহলৈ চাই থাকিব। আৰু যদি আমাৰ চেনেলটো তেতিয়ালৈকে নতুন হৈ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তাত আছে অহা সপ্তাহত ৰাজ্যৰ কৰোণা ৰোগীৰ বৃদ্ধিৰ সম্ভাৱনা, কোন কোন জিলাত বন্ধ থাকিব বিদ্যালয় আৰু সংবাদমেলত কি ক'লে হিমন্ত বিশ্ব শৰ্মাই, কৰোণাৰ ভেকচিনৰ সন্দৰ্ভত কি ক'লে হিমন্ত বিশ্ব শৰ্মাই। ইয়াত কৈছে যে ৰাজ্যত বাঢ়িছে কৰোণাৰ সংক্ৰমণ ৰোগীৰ সংখ্যা আৰু দ্বিতীয় ঢৌৰ কৰোণাৰ সংক্ৰমণৰ প্ৰতিনিধিত্ব কৰিবলৈ এতিয়া দিনে ৰাতি একাকাৰ কৰিছে ৰাজ্য স্বাস্থ্য বিভাগে আৰু হাতত লৈছে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ। তাৰ মাজতে ৰাজ্যৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাই এখন সংবাদমেল সম্বোধন কৰে আৰু কোন কোন জিলা বন্ধ থাকিব বিদ্যালয়সমূহ। ইয়াত কৈছে যিকোনো জিলাতে ক'ভিডৰ সংক্ৰমণৰ সংখ্যাই 100ৰ গড় স্পৰ্শ কৰিলে বিদ্যালয় অষ্টম শ্ৰেণীলৈকে বন্ধ থাকিব আৰু এই পৰ্যন্ত চিৰাং, বিশ্বনাথ, বাক্সা, দক্ষিণ হালমাৰা আৰু চৰাইদেউ, ৱেষ্ট কাৰ্বি আংলং জিলাক বাদ দি বাকী জিলাসমূহক ক্লাছ 8লৈকে বন্ধ থাকিব। আপোনালোকে যিখিনি জিলাসমূহৰ কথা কোৱা হৈছে সেইখিনিক বাদ দি যিমানখিনি জিলা আছে এই গোটেইখিনি ক্লাছ 8লৈকে বন্ধ থাকিব। আৰু লগতে অহা সপ্তাহত বাঢ়িব কৰোণা ৰোগীৰ সংখ্যা আৰু হিমন্ত বিশ্ব শৰ্মাই সংবাদমূলক সংশোধন প্ৰকাশ কৰিছে ৰাজ্যত অহা সপ্তাহত কৰোণাৰ সংক্ৰমণৰ ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে, কিন্তু অহা 2 মে'লৈকে কৰোণাৰ বিৰুদ্ধে যুঁজ দিয়াৰ কোনো অসুবিধা নাথাকিব। বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত দৈনন্দিন 1200তকৈও কৰোণা ৰোগীৰ চিনাক্ত হ'লেও বিচনাৰ নাটনি নহ'ব। গুৱাহাটী ICUৰ সংখ্যা বৃদ্ধি পাইছে 28খন, MMCIত 38খন, কালাপাহাৰত আৰু বৰ্তমান GMCত 92খন ICU বেড আছে, 52গৰাকী ৰোগী ICUত আছে। আৰু লগতে হিমন্ত বিশ্ব শৰ্মাই জনাইছে যে কৰোণা ভেকচিনৰ ৰোগীৰ সন্দৰ্ভত কি ক'লে হিমন্ত বিশ্ব শৰ্মাই। ইয়াত হিমন্ত বিশ্ব শৰ্মাই জনাইছে যে ৰাজ্য চৰকাৰে নতুনকৈ 12,000 ৰেমডিচিভি ভেকচিন ক্ৰয় কৰিছে, বৰ্তমান 25,000 ৰেমডিচিভি আছে। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।